পদূলি মুখত আহি পালেহি হেঁপাহৰ ৰঙালী বিহুটি। এতিয়া সকলো ৰাজ্যবাসী ব্যস্ত হৈ পৰিছে চেনেহৰ ৰঙালী বিহুটিক আদৰিবলৈ। নিৰ্বাচনী ব্যস্ততা সামৰি অসমৰ আকাশত এতিয়া মাথো ঢোল পেঁপা আৰু গগনাৰ মাত। অসমৰ প্ৰতিটো চুকে কোণে চলিছে বিহুৰ আখৰা। পিছ পৰি ৰোৱা নাই বটদ্ৰৱা সমষ্টিৰ ওপৰ ডুমডুমিয়াৰ কণ কণ শিশুসকলো। হেঁপাহৰ বিহু টেপাক নাচিবলৈ লৈছে প্ৰশিক্ষণ। বটদ্ৰৱাৰ ওপৰ ডুমডুমিয়াত 10 দিনীয়া কৰ্মশালাৰ আয়োজন কৰিছে। আপোনালোকেতো জানেই এই অঞ্চলটো এটা সাংস্কৃতিক প্ৰধান অঞ্চল। যোৱা বছৰ কোভিড-19ৰ কাৰণে আমাৰ যি বিহু সেই বিহু আমিয়ে নহয় গোটেই সমগ্ৰ অসমতে আমি বিহু পাতিব নোৱাৰিলোঁ। এইবছৰ আমি যিখিনি কণ কণ মইনাহঁত তেওঁলোকক লৈ পেলাই আমি এবাৰ পুনৰ উদ্যমেৰে আমি আগবাঢ়িছোঁ। ৰঙালী বিহুটো যিটো আমাৰ পৰম্পৰা হিচাপে আমাৰ জন্মৰ আগৰ পৰাই চলি আছে, গতিকে সেই বিহুটি এবাৰ আমাৰ বিহু সুৰক্ষা সমিতি অসমৰ তত্ত্বাৱধানত আমাৰ ইয়াত এটা সাংস্কৃতিক কেন্দ্ৰ নতুনকৈ গঠন কৰা হৈছে ডুমডুমীয়া বালিসত্ৰ নাম দি পেলাই। গতিকে সেই তাত মানে প্ৰশিক্ষাৰ্থী হিচাপে আছে নিতুমণি নাথ আৰু মই নিজে পৰ্যবেক্ষক হিচাপে মোক বিহু সুৰক্ষা মঞ্চৰ দায়িত্ব দিছে। গতিকে আমি সেই অনুষ্ঠানটিৰ তত্ত্বাৱধানত আজি এই কণ কণ মইনাহঁতক লৈ ডুমডুমীয়া অঞ্চলত পোন প্ৰথমবাৰৰ কাৰণে আমি সমগ্ৰ অঞ্চলেই আমি সামৰি ল'ম, কিন্তু প্ৰথম আমি ডুমডুমি ওপৰ ডুমডুমীয়া সত্ৰৰ কণ কণ মইনাহঁতক লৈ আমি বিহু এই অনুষ্ঠানটি আখৰা হিচাপে আমি আগবাঢ়ি গৈছোঁ। য'ত অঞ্চলটোৰ প্ৰায় 100 জনৰো অধিক কণ কণ শিশুৱে অভিজ্ঞ নাচনীৰ পৰা শিকিছে বিহু নৃত্য। মই ৰঙালী বিহু শুভেচ্ছা অসমবাসীলৈ জনালোঁ। মই আজি অকণমানি কণ কণ ল'ৰা ছোৱালীবিলাকক লৈ বিহু কৰ্মশালা এটা দি আছোঁ। তাতে মই শিক্ষাৰ্থী হিচাপে নাচনী হিচাপে কৈছোঁ, নাচনী হিচাপে মই শিক্ষাদান দি আছোঁ। তাত ভুলো হ'ব পাৰে শুদ্ধ হ'ব পাৰে, নতুনকৈ সৰু ল'ৰা ছোৱালীখিনিক উঠাই লৈ আহিছোঁ, আগলৈ চাগে ভাল হ'ব। মই সেই কামনে আপোনালোকৰ আগত কথাখিনি ক'লোঁ। মই বেছি কথা ক'ব নোৱাৰোঁ, মই নাচি দেখাব পাৰিম। আপোনালোকৰ চেনেলকো মই ধন্যবাদ জনাইছোঁ। বিহু নৃত্যৰ সমান্তৰালকৈ একাংশই ব্যস্ত হৈ পৰিছে ঢোলৰ প্ৰশিক্ষণত। আনফালে অসম চৰকাৰৰ প্ৰাথমিক শিক্ষা বিভাগৰ শৈক্ষিক দিনপঞ্জী অনুসৰি বৰকথনী মধ্য ইংৰাজী বিদ্যালয়ত অনুষ্ঠিত হোৱা বিহু কৰ্মশালাৰ সামৰণি পৰে। কৰ্মশালা ভাগত সমল ব্যক্তি হিচাপে উপস্থিত থাকি স্থানীয় শিল্পী ৰঞ্জিত হাজৰিকা আৰু দুলাল বৰাই ছাত্ৰ ছাত্ৰীসকলক অনুপ্ৰাণিত কৰে। এই কৰ্মশালাৰ শেষৰ কাৰ্যসূচীত উপস্থিত থাকি জিলা প্ৰাথমিক শিক্ষা বিভাগৰ কাৰ্যালয়ৰ কনিষ্ঠ অভিযন্তা নজৰুল ইছলামে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলক কৰ্মশালাৰ আয়োজনৰ বাবে ভূয়সী প্ৰশংসা কৰে আৰু ছাত্ৰ ছাত্ৰীৰ উজ্জ্বল ভৱিষ্যত কামনা কৰে। কৰ্মশালাত বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী আৰু স্থানীয় ৰাইজেও সঁহাৰি জনায়। শেষত সকলোৱে এটি ধৰ্মীয় প্ৰাৰ্থনাৰে কৰ্মশালাৰ সামৰণি মাৰে। এই বিদ্যালয়খনে সময়ে সময়ে এনেদৰে সামাজিক কাৰ্যসূচী অনুষ্ঠিত কৰি বিদ্যালয়খনৰ লগতে অঞ্চলটোৰ নাম উজ্বলাই আহিছে। বটদ্ৰৱাৰ পৰা কেমেৰা পাৰ্চন ইমামুলৰ সহযোগত ছালিম আহমেদ আৰু দেৰগাঁৱৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।